আৰু এই আইলেণ্ডখন আছে আপোনাৰ অচিয়ান মহাদেৱ সৰি এটলাণ্টিক অচিয়ানত মানে আটলান্টিক মহাসাগৰত আছে আইলেণ্ড মানে ইছলেণ্ড মানে হ'ল নদী দ্বীপপুঞ্জ তো সাগৰত থকা এইটো দ্বীপপুঞ্জ আৰু এইটো যদি আমি গুৱাহাটীৰ পৰা যাত্ৰা কৰোঁ আমি ইয়াতে আপোনাৰ টাইম লাগিব আপোনাৰ 1 day 15 hours এইটো এষ্টিমেটেড হয় এইটো একদম হেৰি নহয় মানে কি ইয়াৰ গুৱাহাটীৰ পৰা যদি যাত্ৰা কৰোঁ 1 দিন 15 ঘণ্টা এষ্টিমেটেড টাইম চ' আৰু ইয়াৰ ৱেডাৰ আপোনাৰ ইয়াতে ৱেডাৰ এভাৰেজেছ আছে আপোনাৰ 26 to 17 ডিগ্ৰী চেলচিয়াছ এনিৱে আৰু এইখন হ'ল উইকিপিডিয়া ৱেবছাইটৰ পৰা লোৱা ফটো এইখন এছাটেগিৱে আইলেণ্ডৰ আৰু ইয়াত যদি আপুনি যায় আপুনি দেখিব কি মেইন থিংছ আপুনি দেখিব ইয়াতে বিচ সাগৰৰ পৰা এণ্ড আপুনি দেখিব বিভিন্ন ধৰণৰ চৰাই-চিৰিকটি প্লাছ আপোনাৰ আছে হৰ্চ মানে ঘোঁৰা ধুনীয়া ধুনীয়া ঘোঁৰা আছে ইয়াতে আপুনি যদি যায় ঘোঁৰাবোৰ দেখিব মেপছত যদি চাই আপুনি এনেকৈ দেখিব আপুনি এছাটেগিৱে আইলেণ্ডটো আপুনি এই ৰঙা চিনটো দেখি আছে চ' এইটো হ'ল আপোনাৰ প্লেচ ইয়াতে এইখিনিয়ে হ'ল এছাটেগিৱে আইলেণ্ড মানে দ্বীপ তো ইয়াৰ লোকেশ্যন হ'ল আপোনাৰ এটলাণ্টিক অ'চেন মানে আটলান্টিক মহাসাগৰ আৰু কোঅৰ্ডিনেটছ কিমান এৰিয়া হ'ব আপোনাৰ 63 কিলোমিটাৰ স্কুৱেৰ মানে বৰ্গ কিলোমিটাৰ 63 বৰ্গ কিলোমিটাৰ অফিচিয়েল ৱেবছাইট আছে আপোনাৰ এইটো এণ্ড আপুনি যদি তাতে যায় মানে এনেকুৱা ধৰণৰ ঘোঁৰা দেখিব আৰু এই ঘোঁৰাটো এখন পিকচাৰ য'ত নেকি উইকিপিডিয়া ৱেবছাইটৰ পৰা লোৱা হৈছে এই পিকচাৰখন এণ্ড এইখন এবাৰ চাই লওক গাইজ এইখন হ'ল আপোনাৰ এইটো ক্লাইমেট ডাটা ফৰ এছাটেগিৱে আইলেণ্ডৰ এইখন ক্লাইমেট মানে ডাটা এইটো আপোনাৰ এইখিনি ভিডিঅ'টো প'ষ্ট কৰি চাই ল'ব পাৰিব এইখিনি আপুনি যদি সাগৰৰ খাদ্য ভাল পায় মানে চি ফুড তেন্তে এই আইলেণ্ডত গ'লে বিভিন্ন ধৰণৰ সাগৰৰ সামগ্ৰীৰ সৈতে খাদ্য উপভোগ কৰিব পাৰিব আপুনি ইয়াত এইবোৰ বিভিন্ন ধৰণৰ খাদ্য আপোনাৰ ৰেষ্টুৰেণ্টবোৰত উপলব্ধ এই সকলো ধৰণৰ খাদ্য মেইনলি চি ফুড এণ্ড এছাটেগিৱে আইলেণ্ডৰ ওপৰত এনেকৈ লিখা আছে এছাটেগিৱে আইলেণ্ড অফাৰ্ছ পাৰহেপছ দ্য মষ্ট বিউটিফুল বিচ মানে একদম আটাইতকৈ ধুনীয়া বিচৰ ভিতৰত এখন হ'ব পাৰে এণ্ড আটলান্টিক কষ্ট লাইন এনেকৈ এনিৱে পঢ়ি যাব পাৰিব এইখিনি এণ্ড থিংছ টু ডুৰ ভিতৰত আছে এছাটেগিৱে আইলেণ্ড নেশ্যনেল চিশ্ব' আছে তাৰপিছত ষ্টেট পাৰ্ক আছে তাৰপিছত কৰিবলগীয়া থিংছ মানে ইয়াত প্লাছ আছে লাইট হাউচ আছে ইয়াত লাইট হাউচ এণ্ড আটাইতকৈ ডাঙৰ কথাটো কি জানেনে মানে আটাইতকৈ ডাঙৰ কথাটো হ'ল যে এই আইলেণ্ডখন মানে কাৰ আণ্ডাৰত যায় ঠিক আছে চ' এই আইলেণ্ডখন মেইনলি তিনিটা এজেঞ্চিৰ আণ্ডাৰত আছে চ' এইখিনি আছে লিখা দ্য এণ্টায়াৰলি এছাটেগিৱে আইলেণ্ড ইজ অ'ন বাই অপাৰেটেড 3 ডিফাৰেণ্ট এজেঞ্চিজ মানে তিনিটা ডিফাৰেণ্ট এজেঞ্চিৰ দ্বাৰা এইটো আণ্ডাৰত আছে তো ফাৰ্ষ্ট ওৱান ইজ NPS আছে তাৰপিছত মেৰিলেণ্ড ষ্টেট পাৰ্কছ এণ্ড ইউনাইটেড ষ্টেটছ ফিছ এণ্ড ৱাইল্ড লাইফ ছাৰ্ভিচ চ' এই তিনিটা এজেঞ্চিৰ আণ্ডাৰত আছে এই গোটেই আইলেণ্ডটোৰ ঠিক আছে এণ্ড এছাটেগিৱে এই আইলেণ্ডখনৰ মানে এই আইলেণ্ডখনৰ ওপৰত ইউটিউবত বহুত ভিডিঅ' আপলোড কৰি থোৱা আছে তো চাৰ্চ কৰি চাই ল'ব পাৰিব বিভিন্ন ধৰণৰ ভিডিঅ' ইয়াৰ ওপৰত তো এইখিনি আছিলে এছাটেগিৱে আইলেণ্ডৰ ওপৰত কিছু ডিটেইলছ বা আলোচনা কৰিলোঁ এই ভিডিঅ'টো ঠিক আছে আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে যদি ভাল পায় ডু লাইক এণ্ড ডণ্ট ফৰগেট টু ছাবস্ক্ৰাইব মাই চেনেল ঠিক আছে তো আশা কৰোঁ নেক্সট ভিডিঅ'ত সোনকালে লগ পাম টিল দেন বাই গাইজ এণ্ড চি ইউ চুন